वेलकम टू मेडिन आसाम यूट्यूब चेनेल और आज मैं अपना कारण और एक इनफर्मेटिव भिडिओ लो। आज आम कथा पातीम एंगुल ग्राइंडार विषय। तो यू एंगुल ग्राइंडार और यह मेसिन तो ना इंजिनियरिंग वर्कशपत काम कर प्राय असम्भव। विभिन्न धरण काम इक व्यवहार करके काटिंग ग्राइंडिंग यह दूटा काम विशेषक व्यवहार कर पलिशिंग कारण इक व्यवहार कर पारि नाइबा मेटेलर ऊपर पर लेतेरा आतराब पारि नाइबा रंग विलाक एरुवाब पारि और यार द्वारा अपनी विभिन्न धरण बस्तु काटिब पारिब। आपुनि काटिब पारिब मेटल काटिब पारिब एलुमिनियम काटिब पारिब किबा एलॉय काटिब पारिब कपार प्लास्टिक काठ आपुनि जी काटिब बिचारे यार द्वारा बेसिभाग कामे हो जाए। आनकि मार्बल और ग्रेनाइट पाथरो यार द्वारा काटिब पारि और कंक्रीटो काटिब परा जाए। विशेषके कंक्रीट काटिबले इमान व्यवहार करा नहय तथापिओ आजि मय यार विषय कबले चेष्टा करिम। मोर जिमानखिनि सीमित ज्ञान आछे सेइखिनिये मय आपोनालोकक दिम। এইটো হৈছে এংগুল গ্রাইন্ডার আর আপুনি জানে এইটো এটা পাওয়ার টুল হয় আর পাওয়ার টুল কিয় হয় কারণ ইয়াক আমি ব্যবহার কৰিব কাৰণে পাওয়ার ইউজ কৰো। আর সবতকে আগত মই ইয়াৰ দুটামান সেফটি কথা কৈ দিওঁ। যেতিয়া আপুনি ইয়াক ব্যবহার কৰিব কিছুমান সেফটি আপুনি চাব লাগিব। প্রথম সেফটিটো হল কি ইয়াত যোনখন ব্লেড লগাব ধৰক এখন ব্লেডে আপুনি ইয়াত লগালে এই ব্লেডখন আপুনি দেখিছে তো দেখাতে ব্লেডখন অলপ ভয়ঙ্কর নিচিনা। তো এইখনৰ কাটা আপোনাৰ ভয় থাকে নাইবা আপোনাৰ যিকোনো ব্লেড ইয়াত যদি আপোনাৰ হাত লাগি যায় আপোনাৰ হাত কাটিব পাৰে বা ভৰি কাটিব পাৰে। তো সেইটো আপুনি সাবধান ল'ব যেহেতু এইটো ইলেক্ট্ৰিকৰ দ্বাৰা চলে। তো ইলেক্ট্ৰিক শ্বকৰ পৰা আপুনি সাবধান হ'ব লাগিব যাতে আপোনাৰ ৱাৰ চোৱাৰবিলাকত লিক নাথাকে বা পানী পৰি থকা জেগাত যাতে এইটো আপুনি ইউজ নকৰে আপুনি সেইবিলাক চাব লাগিব। আৰু যেতিয়া আপুনি লোহাৰ কাটিব লোহাৰ কাটিলে আপুনি এনেকুৱা ব্লেড ইউজ কৰিব আৰু এইবোৰৰ পৰা স্পাৰ্ক ওলায় বা ফিৰিঙতি ওলায়। যদি কিবা ইনফ্লেমেবল বস্তু থাকে মানে সোনকালে জ্বলি উঠা বস্তু থাকে ধৰক বিভিন্ন ধৰণৰ তেল বা গেছ থাকে তো সেইবিলাক জেগাত আপুনি এই মেচিনটো নচলাব কাৰণ ইয়াৰ পৰা ফিৰিঙতি ওলায় আৰু ফিৰিঙতিৰ পৰা আপোনাৰ জুই লাগিব পাৰে। সেইটো আপুনি সাৱধান হ'ব। তাৰপিছত আপুনি এনেকুৱা গ্লাছ পিন্ধিব কাৰণ এইটো যেতিয়া মেচিনটো চলে তেতিয়া বিভিন্ন ধৰণৰ লেতেৰা বস্তু বা ৱেষ্ট আহি আপোনাৰ চকুত পৰিব পাৰে। তো তাৰ পৰা আপুনি সাৱধান আৰু আপুনি হাতত গ্লোভছ ব্যৱহাৰ কৰিব। তো এইকেইটা হৈছে ইয়াৰ মেইন চেফটি টিপছ। আৰু মেচিন ব্যৱহাৰ কৰাৰ আগত আপুনি মেচিনৰ বিষয়ে সকলোখিনি জানি ল'ব। আপুনি যদি নাজানে বেলেগে চলোৱা মাত্ৰ দেখিছেহে তেতিয়াহ'লে আপুনি ব্যৱহাৰ নকৰিব। কমচে কম জানা মানুহক এবাৰ সুধি ল'ব ঠিক আছে। তো ইয়াৰ পাৰ্টছৰ নামবিলাক মই আপোনাক কৈ দিওঁ। এইখিনিক কোৱা হয় গিয়াৰ হেড কাৰণ ইয়াৰ ভিতৰত গিয়াৰ আছে ঠিক আছে। আৰু এই চুইচটো দেখিছে এইটোক কোৱা হয় স্পিণ্ডেল লক। এই চুইচটোৰ দ্বাৰা স্পিণ্ডেলডাল লক কৰা হয় মানে ডিস্ক খুলিব বা লগাবৰ কাৰণে কাৰণ স্পিণ্ডেল লক নকৰিলে এইটো ঘূৰি থাকিব ডিস্ক লগাব আপুনি নোৱাৰিব। তাৰপিছত ইয়াত আপুনি দুটা হোল দেখিছে তো ইয়াক কোৱা হয় এয়াৰ ভেণ্ট ঠিক আছে। আৰু ইয়াত নাট লগোৱা হৈ আছে এইডালক কোৱা হয় হেণ্ডেল। এইডাল হৈছে গাৰ্ড। এইটো হৈছে হোল্ডিং নাট মানে ইয়াত আপুনি ডিচ হোল্ড কৰিব ঠিক আছে। ইয়াত দুটা নাট থাকে। এইডাল হৈছে থ্ৰেডেড স্পিণ্ডেল। এডাল স্পিণ্ডেল হয় যিহেতু ইয়াত থ্ৰেড আছে সেইকাৰণে ইয়াক মই থ্ৰেডেড স্পিণ্ডেল কৈছোঁ। তো এই দুটা আপুনি এনেকৈ লগাব। ঠিক আছে। তাৰপিছত এইখিনিক কোৱা হয় বডি। ইয়াত আপুনি হাতেৰে ধৰিব। তাৰপিছত এইটো হৈছে আপোনাৰ অন অফ চুইচ। কিছুমানত ইয়াত থাকে কিছুমানত ইয়াত থাকে। তাৰপিছত এইডাল হৈছে কৰ্ড পাৱাৰ কৰ্ড আৰু এইডাল হৈছে আৰ্মৰ কৰ্ড মানে এই কৰ্ডডালক ই চেফটি দি থাকে। তাৰপিছত এতিয়া বিশেষকৈ মই পাৰ্টছৰ কথা কৈ দিলোঁ। তো ইয়াত আপুনি বিভিন্ন ধৰণৰ কামৰ কাৰণে বিভিন্ন ধৰণৰ ব্লেড বা এছেচৰিজ আপুনি ব্যৱহাৰ কৰিব পাৰে। প্ৰথম হৈছে মই আপোনাক এইটো দেখাইছোঁ এইটো হৈছে গ্ৰাইণ্ডিং হুইল। এইটো গ্ৰাইণ্ডিঙৰ কাৰণে ব্যৱহাৰ কৰা হয়। তো ইয়াক আপুনি কেনেকৈ লগাব ইয়াক আপুনি এনেকৈ লগাব ঠিক আছে। ইয়াক এনেকৈ লগাব তাৰপিছত এই নটটোত এটা বেৰেলৰ নিচিনা আপুনি দেখিব অলপ ওপৰলৈ আছে। তো এইটো আপুনি তললৈ দিব। এনেই ব্লেড লগাওঁতে সাধাৰণতে এইটো ওপৰলৈ দিয়ে কিন্তু এইটো যেতিয়া আপুনি গ্ৰাইণ্ডিং হুইল লগাব এইটো আপুনি সদায় তললৈ দি পেলাই আপুনি নটটো টাইট কৰিব ঠিক আছে। আৰু নটটো টাইট কৰোঁতে আপুনি এই স্পিণ্ডেলডাল
স্পিন্ডল লক বটনটো আপুনি এনেকৈ ধৰি ৰাখিব, তাৰপিছত এনেকৈ আপুনি টাইট কৰিব, ঠিক আছে, হাতেৰে টাইট নকৰিব। ইয়াৰ কাৰণে ৰেঞ্চ থাকে, এইডাল হৈছে আপোনাৰ 2 পিন ৰেঞ্চডাল, তো ইয়াত আপুনি এনেকৈ লগাই পেলাই টান কৰিব, ঠিক আছে। আৰু এংগুল গ্ৰাইণ্ডাৰৰ নাট ক্লক ৱাইজত টান হয়, এণ্টি ক্লক ৱাইজত ঢিলা হয়। পিছত এইখন ডিছ মই আপোনাক দেখাইছোঁ, এইখন ডিছ হৈছে মেটেল কাটা ডিছ, ঠিক আছে। তো কাটিং হুইল বুলি ইয়াত লিখা আছে, তাৰপিছত ইয়াত RPM লিখা আছে, দেখিছেনে আপুনি, 15,200 RPM ইয়াত লিখা আছে। তাৰপিছত আপোনাৰ মেচিনৰ RPM, আপুনি ইয়াত মেচিনৰ RPM দেখিছেনে, মেচিনৰ RPM আছে 11,000। আপুনি সদায় যেতিয়া ব্লেড ল'ব, মেচিনৰ RPMতকৈ ব্লেডখন বেছি RPMৰ ল'ব, তাতকৈ কম RPMৰ নল'ব। যদি কম RPMৰ লয় ব্লেডখন সোনকালে নষ্ট হৈ যাব, ঠিক আছে। তাৰপিছত হৈছে এইটো, তো ইয়াৰ নামটো মই মনত নাই একজেক্ট, ঠিক আছে। আপুনি এনেকৈ ইয়াক টাইট কৰিব, তাৰপিছত ইয়াত আছে আপোনাৰ ৱেলকো আছে, তাৰ ওপৰত আপুনি এই এমেৰি পেপাৰখন এনেকৈ লগাই পেলাই পলিচিঙৰ কাম কৰিব পাৰে, ঠিক আছে। তাৰপিছত এখন যেতিয়া বেয়া হ'ব আপুনি ইয়াৰ পৰা এনেকৈ আঁতৰাই দিব পাৰে। তো এইখনৰ এইটোৱে কাম, এইডালৰ নামটো মোৰ ইমান এটা মনত নাই, আপোনালোকে যদি জানে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাই দিব, ঠিক আছে। তাৰপিছত আৰু এটা বস্তু থাকে আছে, এইটোক কোৱা হয় কাপ ব্ৰাছ। ইয়াৰ দ্বাৰা মেটেলৰ ওপৰত যোনবিলাক ৰাষ্ট থাকে বা ৰং থাকে সেইবোৰ আঁতৰাব পৰা যায়, মানে সেইবোৰ আঁতৰাবলৈ ইয়াক ব্যৱহাৰ কৰা হয়। আৰু ইয়াত বহুত হাৰ্ড তাঁৰ আছে, বহুত হাৰ্ড, যেতিয়া আপুনি এইটো লগাব আপুনি বহুত ভালকৈ মেচিনটো ধৰিব, কাৰণ বহুত ভাইব্ৰেট হয় এডাল লগালে, আৰু ভয় খাই পেলাই মেচিনটো কেতিয়াও এৰি নিদিব, যদি হাতে ভৰিয়ে পৰি যায় তেতিয়াহ'লে আপোনাৰ বহুত ঘাই ল'ব পাৰে, ঠিক আছে। তো এডাল হৈছে কাপ ব্ৰাছ, ঠিক আছে। তাৰপিছত বিভিন্ন ধৰণৰ ব্লেড থাকে, মাৰ্বলৰ কাৰণে ব্লেড থাকে, সেইবিলাক মোৰ ব্লেড নাই, কাৰণ আমি সেইবিলাক ব্যৱহাৰ নকৰোঁ, সেইকাৰণে আমাৰ তাত নাই, ঠিক আছে। আমি এতিয়া আপোনাক এখন ব্লেড দেখাম, এখন হৈছে আপোনাৰ কাঠ কাটা ব্লেড, ঠিক আছে, এখন হৈছে আপোনাৰ কাঠ কাটা ব্লেড। আৰু যোনবিলাক দাঁত দেখিছে আপুনি, ইয়াত আচলতে এৰ' এডাল থাকিব লাগে, এৰ' এডাল নাই, পুৰণা হৈ গ'ল, এইবিলাক যে দাঁত দেখিছে আপুনি, তো এই দাঁতবিলাক থাকিব মেচিনটো ঘূৰাৰ ডাইৰেকশ্যনত। তো আপুনি জানিব লাগিব যে মেচিনটো কোনটো ডাইৰেকশ্যনত ঘূৰে, বিশেষকৈ এংগুল গ্ৰাইণ্ডাৰ আপোনাৰ ঘূৰে এণ্টি ক্লক ৱাইজত, মানে ঘড়ী কাটা বিপৰীত দিশত। তো আপুনি এইটো এণ্টি ক্লক ৱাইজত ৰাখিব লাগিব, যদি ক্লক ৱাইজত ঘূৰে এনেকৈ লগাব লাগিব, ঠিক আছে, যিহেতু মেচিনটো এনেকৈ ঘূৰে ইয়াত এনেকৈ লগাব। আৰু এইটো ভালকৈ ফিটিং হোৱা নাই আপুনি দেখিছেনে, তাৰ কাৰণে আপোনাৰ ব্লেডৰ লগত এটা ও-ৰিং আহে, এই ও-ৰিংটো আপুনি তাত লগাই দিব লাগিব, ঠিক আছে। তাৰপিছত আপুনি এই নটটো টানি পেলাই লগাই ল'ব, ঠিক আছে। আৰু এখন ব্লেড লগাওঁতে খুব সাৱধান, যদি আপোনাৰ গাৰ্ডত লাগি থাকে, ইয়াত গাৰ্ডত লাগি আছে, গাৰ্ডডাল আপুনি এডজাষ্ট কৰি ল'ব, আৰু যদি আপোনাৰ ষ্টেন আছে তেতিয়াহে আপুনি এই ব্লেডখন ইয়াত লগাব, খালী মেচিনটো লৈ এনেকৈ কেতিয়াও কাটিবলৈ নাযাব, কাৰণ যেতিয়া আপুনি এইটো দি কাঠ বা বাঁহ কাটিবলৈ চেষ্টা কৰিব ই কিক বেক কৰে, যিহেতু মেচিনটো বহুত স্পীডত ঘূৰে, ই ফাঁচি গ'লে কেতিয়াবা এনেকৈ মাৰি পঠায়। যদি আপুনি ব্যৱহাৰ কৰা অভ্যাস নাই তেতিয়াহ'লে আপুনি এইটো ভুলতো নকৰিব, পিছুৱাই আহি পেলাই আপোনাৰ গাত লাগিব পাৰে, ঠিক আছে। আৰু বিভিন্ন ধৰণৰ এংগুল গ্ৰাইণ্ডাৰৰ এটেচমেণ্ট আছে, আপুনি সেইবিলাক ব্যৱহাৰ কৰি ল'ব, যদি আপুনি নাজানে তেতিয়াহ'লে আপুনি ইউটিউবত চাই, নাইবা কোনোবা জানা মানুহক সুধি পেলাই তেতিয়াহে আপুনি এই মেচিনটো ব্যৱহাৰ কৰিব। এংগুল গ্ৰাইণ্ডাৰ বিষয়ে আজি ইমানেই, যদি আপোনাৰ কিবা কুৱেশ্যন আছে তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এটা কথা ক'বলৈ থাকিল, এইখন ব্লেডতো RPM লিখা থাকে, আপুনি মেচিনতকৈ RPMটো বেছি চাই আনিব। আৰু আপুনি যদি নলেজেবল ভিডিঅ' চাব বিচাৰে বা মেকানিকেল ভিডিঅ' চাব বিচাৰে, নাইবা বিভিন্ন ধৰণৰ মেচিনৰ বিষয়ে যদি জানিব বিচাৰে, নাইবা বিভিন্ন ধৰণৰ কামৰ কথা বা স্কিলৰ কথা যদি জানিব বিচাৰে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক। আৰু আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।